হাই স্কুল আৰু হাই ছেকেণ্ডেৰী টেটৰ লগত জড়িত পেডাগজি বিষয়ৰ কেইটামান প্ৰশ্ন আজিৰ এই ভিডিঅ'টিত আমি ডিছকাছ কৰিম। প্ৰথম প্ৰশ্নটি হ'ল, আফটাৰ গেটিং হাৰ্ট ডিউৰিং এ প্লে এক্টিভিটি, ৰোহন ষ্টাৰ্টেড ক্ৰাইং। Seeing this, his father responded, "Don't behave like girls, boys don't cry." This statement by the father is what? প্ৰশ্নটো হ'ল, ৰোহনে খেলি আছিল, খেলি থাকোঁতে দুখ পালে আৰু দুখ পোৱাৰ পিছত সি কান্দিব ধৰিলে। তাৰপিছত বাপেকে ক'লে, কি ছোৱালীৰ দৰে কান্দিছ, ল'ৰাই নেকান্দে। এই উক্তিটো যিটো দিলে, প্ৰদান কৰিলে দেউতাকে, এইটো কি কথাটো বুজাইছে সমাজৰ? It reflects gender stereotype, ne it challenges gender stereotype, ne it reduces gender bias, ne it promotes gender equality. শুদ্ধ উত্তৰ হ'ব, it reflects gender stereotype. যে মহিলাহে কিছুমান কাম কৰে, পুৰুষে কিছুমান নকৰে, তেনেকুৱা বহুত বেছি। সেইকাৰণে আমাৰ সমাজত আমি দেখা পাওঁ যে পুৰুষসকল বা ল'ৰা মানে খুলি কান্দিব নোৱাৰে, নিজৰ ইম'চনো এক্সপ্ৰেছ কৰিব নোৱাৰে। নেক্সট, ইন এ প্ৰগ্ৰেছিভ ক্লাছৰুম, যদি আমি প্ৰগ্ৰেছিভ ক্লাছৰুমৰ কথা কওঁ তেতিয়াহ'লে তলৰ কোনটো শুদ্ধ হ'ব? এ টিচাৰ শুড ফ'ল' ফিক্স কাৰিকুলাম, নে দ্য এম্ফেচিছ শুড বি অন কম্পিটিশ্যন এমং ষ্টুডেণ্টছ, নে এম্পল অপৰচুনিটিজ শুড বি প্ৰভাইডেড ফৰ কনষ্ট্ৰাকশ্যন অফ নলেজ, নে ষ্টুডেণ্টছ শুড বি লেভেলড অন দ্য বেচিছ অফ দেয়াৰ একাডেমিক স্ক'ৰ্ছ। তো শুদ্ধ উত্তৰ হ'ব 3, এম্পল অপৰচুনিটিজ শুড বি প্ৰভাইডেড ফৰ কনষ্ট্ৰাকশ্যন অফ নলেজ। নেক্সট প্ৰশ্নলৈ যাওঁ। After observing that students are struggling to proceed further on an ongoing activity, a teacher decides to provide cues and hints in form of what, why, how. According to Lev Vygotsky's theory, this strategy of teacher will do what? এই প্ৰশ্নত কৈছে, যেতিয়া এইটো দেখা পোৱা গ'ল যে ষ্টুডেণ্টসকলে ষ্ট্ৰাগল কৰি আছে, মানে কিবা এটা কাম দিছে, সেই কামটো মানে কমপ্লিট কৰিব পৰা নাই, তেতিয়া শিক্ষকজনে কিছুমান হিণ্ট বা কিউ দিবলৈ চেষ্টা কৰিলে যে কিয় হৈছে, কি কাৰণে হৈছে, কেনেকৈ হৈছে, কি হয়। তেনে প্ৰসংগত একৰ্ডিং টু লেভ ভিগটস্কিৰ থিয়ৰীৰ মতে এই যি কৌশল শিক্ষকৰ দ্বাৰা প্ৰয়োগ কৰা হ'ল ইয়াত, তাক আপুনি কি ক'ব? মানে সেইটো কি হয়? Demotivate the children to learn, act as a scaffold for learning, ne cause withdrawal tendency among students, ne be meaningless in process of learning. শুদ্ধ উত্তৰ হ'ব 2, তাৰ মানে it acts as a scaffold for learning. লেভ ভিগটস্কি য'তেই থাকে এইটো শব্দটো মনত থ'ব, আৰু এইটো স্কেফল্ডিং থাকিবই। নেক্সট প্ৰশ্ন, which of the following is correct in the context of socialization of children? তলৰ কোনটো উক্তি শুদ্ধ হয় যদি আমি চিলড্ৰেনৰ ছ'চিয়েলাইজেশ্যনৰ কথা কওঁ? School is a secondary socialization agent and family is a primary socialization agent. School is a primary socialization agent and peers are secondary specialization agents. Peers are primary socialization agents and family is a secondary socialization agent. Family and mass media both are secondary socialization agents. শুদ্ধ উত্তৰ হ'ব, school is a secondary socialization agent and family is a primary socialization agent. স্কুলক ছেকেণ্ডেৰী গৌণ বুলি কোৱা হৈছে আৰু ঘৰৰ পৰিয়ালক প্ৰাইমেৰী বুলি কোৱা হৈছে। তাৰ পৰা বহুতখিনি কথা শিকে। নেক্সট, থিয়ৰী অফ মাল্টিপল ইণ্টেলিজেঞ্চ এম্ফেচাইজেছ ডেট। মাল্টিপল ইণ্টেলিজেঞ্চ থিয়ৰীয়ে কি কথাত গুৰুত্ব দিয়ে? অপশ্যন আছে আমাৰ 4টা। ইণ্টেলিজেঞ্চ কোৱেশ্যণ্ট চৰ্টত IQ can be measured only by objective test, ne intelligence in one domain ensures intelligence in all other domains, ne there are several forms of intelligence, ne there are no individual differences in intelligence. শুদ্ধ উত্তৰটো কি হ'ব? শুদ্ধ উত্তৰ হ'ব there are several forms of intelligence. ইণ্টেলিজেন্সৰ বিভিন্ন ধৰণৰ ৰূপ থাকে। নেক্সট, according to Lawrence Kohlberg's theory, performing an act and doing something
because others approves it represents that stage of morality. লৰেন্স কলবাৰ্গছৰ যি থিয়ৰী আছে য'ত এইটো কথাত গুৰুত্ব দিয়ে যে এই কামটো এই কাৰণে কৰা উচিত বা কৰিব লাগে কাৰণ বেলেগে তেতিয়া ভাল পাব বা বেলেগে তেতিয়া সন্মতি জনাব বেলেগৰ ভ্যালিডিটি মানে বিচাৰি কাম কৰা তেতিয়াহ'লে এই যিটো ষ্টেজ এই যিটো লেভেল তাক আপুনি কোনটো ষ্টেজৰ মৰেলিটি বুলি ক'ব প্ৰি কনভেনশ্যনেল কনভেনশ্যনেল পোষ্ট কনভেনশ্যনেল নে ফৰ্মেল কনভেনশ্যনেল শুদ্ধ উত্তৰটো 2 হয় কনভেনশ্যনেল কনভেনশ্যনেল ষ্টেজ অফ মৰেলিটি নেক্সট Lev Vygotsky's social cultural perspective of learning emphasizes importance of dash in the learning process. Lev Vygotskyৰ social cultural perspective or মতে যিটো লাৰ্নিঙত থাকিব লাগে কি বস্তুত গুৰুত্ব দিয়ে লাৰ্নিং প্ৰচেছত কালচাৰেল টুলছ এট্ৰিবিউশ্যন মটিভেশ্যন ইকুইলিব্ৰেশ্যন কি বুলি ক'ব আপুনি শুদ্ধ উত্তৰ হ'ব 1 তাৰ মানে কালচাৰেল টুলছক বেছি গুৰুত্ব দিয়ে কালচাৰেল টুলছটো গুৰুত্বপূৰ্ণ হয় বুলি কয় নেক্সট প্ৰশ্ন 8 in his theory of cognitive development Jean Piaget explains cognitive structures in terms of what Jean Piagetৰ cognitive developmentৰ থিয়ৰীৰ মতে তেওঁ cognitive structureক কেনে ধৰণে ব্যাখ্যা কৰিছে সাইকোলজিক্যাল টুলছ নে স্টিমুলাস ৰেসপন্স এসোসিয়েশন জোন অফ প্ৰক্সিমাল ডেভেলপমেন্ট নে স্কিমাস শুদ্ধ উত্তৰ হ'ব 4 তাৰ মানে স্কিমাস জিন পিয়াজেৰ লগত স্কিমাটো সদায় জড়িত হৈ থাকে গতিকে এইটো আপোনালোকে মনত থব আৰু জোন অফ প্ৰক্সিমাল ডেভেলপমেন্ট এইটো বেলেগ এজন থিয়ৰীৰ লগত জড়িত নেক্সট Pre-operational stage in Jean Piaget's theory of cognitive development characterizes what? Jean Piaget's ji cognitive development theory আছে তাৰে pre-operational stage কি কথাৰ বৈশিষ্ট্য বুজায় development of abstract thinking centration in thought hypothetico deductive thinking নে ability to conserve and seriate objects কি হ'ব শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে centration in thought এটো শুদ্ধ নেক্সট প্ৰশ্ন which of the following statement is correct in context of development যদি আমি ডেভেলপমেন্টৰ প্ৰসংগত কথা কওঁ তেতিয়াহলে তলৰ কোনটো উক্তি শুদ্ধ হ'ব development has the same rate of growth across cultures for everyone development occurs only through learning that takes place in school development occurs only during the period of childhood now development is multi-dimensional শুদ্ধ উত্তৰ হ'ব development to এটা multi-dimensional process হয় multi-dimensional next প্ৰশ্ন sequence of development among children from birth to adolescence is what ইয়াত আমাৰ প্ৰশ্নত সুধিছে যে চিলড্ৰেনৰ যেটো ডেভেলপমেন্ট হয় তাৰ সিকোয়েন্সটো কোনটো শুদ্ধ হ'ব জন্মৰ পৰা এডলসেন্সৰ লৈকে sensory concrete abstract abstract sensory concrete concrete abstract sensory নে abstract concrete sensory শুদ্ধ উত্তৰ হ'ব 1 প্ৰথমে আহিব sensory তাৰ পিছত আহিব concrete তাৰ পিছত abstract next individual differences in a progressive classroom should be treated as what যেতিয়া আমি progressive classroomৰ কথা কওঁ তাত individual differences থকাটো সাধাৰণ কথা তেনে ক্ষেত্ৰত আমি তাক কেনেকৈ লম কেনেকৈ গ্ৰহণ কৰিম a hindrance to the process of learning a failure on the part of teacher criteria for making ability based groups important for planning of teaching learning process কি হ'ব শুদ্ধ উত্তৰ 4 হ'ব important for planning of teaching learning process তেনে individual যদি আমি differentiation বা difference দেখা পাওঁ তেনে ক্ষেত্ৰত teaching learning processor planning কৰাটো খুব জৰুৰী হৈ পৰে next
In an inclusive classroom, emphasis should be on what? Inclusive classroomত আমি কি কথাত বেছি গুৰুত্ব দিব লাগে? Performance oriented goals নে undifferentiated instructions নে segregation of students based on their social identity নে providing opportunities aiming at maximizing potential of individual children? শুদ্ধ উত্তৰ কি হ'ব? In an inclusive classroom, emphasis should be on শুদ্ধ উত্তৰ হ'ব providing opportunities aiming at maximizing potential for individual children. মানে যিমান পাৰে সিমান সুবিধা দিব লাগে যাতে ইণ্ডিভিজুৱেল চিলড্ৰেনৰ যি পটেনচিয়েল থাকে সম্ভাৱনা থাকে সি পৰিপূৰ্ণতা বা পৰিপক্কতা লাভ কৰে নেক্সট According to Right of Persons with Disabilities Act 2016, which of the following term is appropriate to use? যদি আমি Right of Person with Disabilities Act 2016 কথা কওঁ তলৰ কোনটো টাৰ্ম বা শব্দটো উপযুক্ত হ'ব ব্যৱহাৰ কৰিবৰ বাবে retarded student, handicapped student, student with physical disability, student with crippled body কি হ'ব শুদ্ধ উত্তৰ হ'ব 3 তাৰ মানে student with physical disability তাৰ পিছত নেক্সট প্ৰশ্নত কৈছে in order to address the needs of students who are facing learning difficulties a teacher should not যদি আমি এনে প্ৰসংগৰ বা এনে পৰিস্থিতিৰ কথা কওঁ য'ত লাৰ্নাৰে বা ষ্টুডেণ্টে লাৰ্নিং ডিফিকাল্টি ফেচ কৰি আছে তেতিয়া শিক্ষকে কি কৰিব নালাগে কৈছে ইউজ মাল্টিপল অডিঅ' ভিজুৱেল এইডছ ইউজ কনষ্ট্ৰাক্টিভ পেডাগজিকেল এপ্ৰ'চেছ ডু ইণ্ডিভিজুৱেলাইজ এডুকেশ্যনেল প্লেনিং নে প্ৰেক্টিছ ৰিজিড ষ্ট্ৰাকচাৰ্ছ ফৰ পেডাগজি এণ্ড এছেছমেণ্ট কোনটো শুদ্ধ উত্তৰ হ'ব শুদ্ধ উত্তৰ হ'ব আপোনাৰ তেনে ক্ষেত্ৰত আপুনি ৰিজিড ষ্ট্ৰাকচাৰ্ছ ফৰ পেডাগজি এণ্ড এছেছমেণ্ট এইটো আপুনি প্ৰেক্টিছ নকৰিব মানে কৰিব নালাগে বাকীখিনি সব কৰিব মাল্টিপল অডিঅ' ভিজুৱেল ব্যৱহাৰ কৰিব কনষ্ট্ৰাক্টিভ পেডাগজিকেল এপ্ৰ'চ ব্যৱহাৰ কৰিব ইণ্ডিভিজুৱেলাইজ এডুকেশ্যনেল প্লেনিং কৰিব কিন্তু এই তলৰটো নকৰিব নেক্সট ডেছ ইজ দ্য প্ৰাইমেৰী আইডেণ্টিফাইং ফিচাৰ অফ ক্ৰিয়েটিভিটি তলৰ কোনটো এটা প্ৰাথমিক ফিচাৰ হয় ক্ৰিয়েটিভিটিৰ লো কম্প্ৰিহেনশ্যন ডাইভাৰ্জেণ্ট থিংকিং হাইপাৰ এক্টিভিটি নে ইনএটেণ্টিভনেছ কি হ'ব শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে ডাইভাৰ্জেণ্ট থিংকিং যিমান পাৰে সিমান মানে বিভিন্ন ধৰণে থিংকিং কৰিব পৰা ক্ষমতা সেইটোৱে ক্ৰিয়েটিভিটিত সহায় কৰে আৰু সেইটোৱে তাৰ গুণো হয় নেক্সট ইন অৰ্ডাৰ টু এড্ৰেছ লাৰ্নাৰ্ছ ফ্ৰম ডাইভাৰ্ছ বেকগ্ৰাউণ্ডছ এ টিচাৰ শুড ডু হোৱাট যদি আমি এজন ষ্টুডেণ্ট নহয় এটা ক্লাছত বিভিন্ন বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্ট থাকে তেতিয়াহ'লে শিক্ষকে কেনেধৰণৰ এপ্ৰ'চ ল'ব লাগে এভইড টকিং এবাউট এছপেক্টছ ৰিলেটেড টু ডাইভাৰ্চিটি ড্ৰ এক্সাম্পলছ ফ্ৰম ডাইভাৰ্ছ ছেটিংছ ইউজ ষ্টেণ্ডাৰ্ডাইজ এছেছমেণ্ট ফৰ অল ইউজ ষ্টেটমেণ্টছ ডেট ষ্ট্ৰেংথেন নেগেটিভ ষ্টেৰিঅ'টাইপছ শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে ড্ৰ এক্সাম্পলছ ফ্ৰম ডাইভাৰ্ছ ছেটিং যিমান পাৰে বিভিন্ন মানে বিবিধ পৰিস্থিতিৰ পৰা বিবিধ উৎসৰ পৰা এক্সাম্পলছবোৰ ল'ব লাগে বুজাবলৈ নেক্সট প্ৰব্লেম সলভিং এবিলিটিজ কেন বি ফেচিলিটেড বাই হোৱাট প্ৰব্লেম সলভিং এবিলিটিজ আমি কিহৰ দ্বাৰা মানে প্ৰব্লেম সলভিং কৰা যিটো ক্ষমতা তাক আমি কিহৰ দ্বাৰা বেছি কৰিব পাৰোঁ focusing on drill and practice, encouraging fixed process of solving the problems, encouraging use of analogies, generating fear among students. শুদ্ধ উত্তৰ হ'ব আপোনাৰ 3 নম্বৰ তাৰ মানে encouraging use of analogies যিমান পাৰে সিমান analogies ব্যৱহাৰ কৰিবলৈ দিয়া next motivation to learn can be sustained by শিকাৰ যিটো প্ৰেৰণা তাক আমি কেনেকৈ ধাৰাবাহিক কৰিব পাৰোঁ পানিছিং দ্য চাইল্ড ফ'কাছিং অন মাষ্টাৰী অৰিয়েণ্টেড গ'লছ
giving very easy task to children নে focusing on rote memorization কোনটো কৰিব আপুনি শুদ্ধ উত্তৰ হ'ব focusing on mastery oriented goals এটো কৰিব লাগিব next shame লাজ to কি হয় it has no relation to cognition it can have negative impact on cognition it is very effective to motivate the children to learn and it should be generated frequently in teaching learning process কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব shame can have negative impact on cognition যদি shame থাকে তেতিয়াহলে এইটোৱে ঋণাত্মক প্ৰভাৱ পেলাব কগনিশনত ব্ৰেইন লগত জড়িত যেটো আন্ডাৰষ্টেণ্ডিং নেক্সট which of the following is most effective mode of teaching learning তলৰ কোনটো আটাইতকৈ বেছি ফলপ্ৰসূ মাধ্যম হয় টিচিং আৰু লাৰ্নিংৰ rote memorization of content exploration of relationships between concepts নে observation without analysis নে imitation and repetition কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব 2 তাৰ মানে exploration of relationships between concepts or মাজৰ যেটো relationship তাক অনুসন্ধান কৰা next a teacher should analyze the various errors made by students on a given task because এজন শিক্ষকে যিমান পাৰে হিমান বিভিন্ন ধৰণৰ ভুলবোৰক বিশ্লেষণ কৰিব লাগে যি ভুল ষ্টুডেন্ট দ্বাৰা কৰা হয় কিবা এটা কামৰ লগত জড়িত কিয় কাৰণটো সুধিছে she can decide degree of punishment accordingly যাতে যেনেকৈ মানে যি ভুল কৰিছে তেনেকৈ পানিশমেন্ট দিয়া understanding of errors are meaningful in the teaching learning process ne she can segregate those who made more errors in comparison to others ne learning is solely based on correction of errors শুদ্ধ উত্তৰ হ'ব 2 understanding of errors are meaningful in the teaching learning process কেনেকুৱাকে ভুল কৰিছে কেনে ধৰণে কৰিছে কিয় কৰিছে তাক বুজি পোৱাটো খুব জৰুৰী টিচিং লাৰ্নিং প্ৰসেছত তেতিয়া ই ফলপ্ৰসূতা লাভ কৰিব next it is difficult for children to learn when children are হিকাৰ ক্ষেত্ৰত দিগদাৰি হয় সমস্যা হয় কেতিয়া information is presented in discontented chunks they are intrinsically motivated learning is socially contextualized content is represented through multiple ways কোনটো হ'ব শুদ্ধ উত্তৰ হ'ব information is presented in disconnected chunks যেতিয়া information বা তথ্যসমূহক আমি disconnect কৰি দিও মানে কানেক্ট কৰি নেদেখাও টুকুৰা টুকুৰা কৰি দিও আৰু সব ডিসকানেক্ট কৰি দেখাও তেতিয়া নেক্সট best state of learning is আটাইতকৈ ভাল লাৰ্নিং কেতিয়া হয় high arousal high fear low arousal high fear moderate arousal no fear no arousal no fear শুদ্ধ উত্তৰ হ'ব moderate arousal no fear তেতিয়া বহুত বেছি ভাল লাৰ্নিং হয় বুলি কয় next constructivist view of learning suggests that children construction of their knowledge constructivist view of learning is a constructive view of learning বুলি এটা কনসেপ্ট আছে এইটোৱে কি সাজেষ্ট কৰে childrenৰ কোনো ধৰণৰ ৰোল নাই have no role to play in নে are solely dependent on adults for নে play an active role in নে are solely dependent on textbooks in শুদ্ধ উত্তৰ হ'ব 3 play an active role গতিকে তেওঁলোকৰ এটা সক্ৰিয় ভূমিকা থাকিব লাগে নিজৰে নলেজ কনস্ট্ৰাক্ট কৰাত সৃষ্টি কৰাত next which of the following belief is good for learning তলৰ কোনটো বিশ্বাস বহুত জৰুৰী হয় বা ভাল হয় লাৰ্নিংৰ বাবে ability is improvable ability is fixed efforts don't make any difference ne failure is uncontrollable শুদ্ধ উত্তৰটো হ'ব 1 তাৰ মানে ability is improvable ability আমি improve কৰিব পাৰো next conceptual understanding among students is likely to improve in the settings which emphasize on what conceptual understanding of ami bhal koribo paru yak bikokhito koribo paru ketia competition or majere
টেক্সট-বুক চেণ্ট্ৰিক পেডাগজি, ফ্ৰিকুৱেণ্ট এক্সামিনেশ্যনছ, ইনকুৱাৰী এণ্ড ডায়ালগ। শুদ্ধ উত্তৰ হ'ব 4। আহি গ'ল।